প্ৰাক্তন মন্ত্ৰী বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া আৰু বিধায়ক ৰূপক শৰ্মাক সংলগ্ন কৰি আমি এখন সত্ৰ সম্পৰ্কত আয়োগ গঠন কৰি দিছিলোঁ এই আয়োগৰ উদ্দেশ্য আছিল যে সত্ৰৰ কিমান মাটি বেদখলত আছে আৰু এই মাটিসমূহক বেদখলৰ পৰা উদ্ধাৰ কৰাৰ বাবে উপায়সমূহ চৰকাৰক প্ৰতিবেদন হিচাপে পৰামৰ্শ হিচাপে আগবঢ়োৱা মই অত্যন্ত আনন্দিত যে প্ৰায় ডেৰশখনতকৈও অধিক সত্ৰ ভ্ৰমণ কৰি আৰু বাকী বিভিন্ন ধৰণে সত্ৰাধিকাৰ বা সত্ৰৰ লগত জড়িত আটাইৰে সৈতে কথা বতৰা পাতি দুটা খণ্ডত সত্ৰ আয়োগে এখন বিস্তৃত প্ৰতিবেদন চৰকাৰক দাখিল কৰিছে এই প্ৰতিবেদনকেইখন আমি পৰীক্ষাও কৰিম আৰু খুব সোনকালে অসমৰ সত্ৰসমূহক নিৰবিচ্ছিন্নভাৱে সহায় কৰিবলৈ আমি পাৰ্মানেণ্ট আয়োগ এখনত উপযুক্ত বাজেটেৰে সৈতে সত্ৰ পাৰ্মানেণ্ট সত্ৰ আয়োগ এখন নিৰ্মাণৰ কথাও চৰকাৰক ইতিমধ্যে আলাপ আলোচনা হৈ আছে যিখন আয়োগৰ আদালতৰ দৰে ক্ষমতা থাকিব আৰু চৰকাৰী বিভাগৰ দৰে বিত্তীয় ক্ষমতা থাকিব এই সম্পৰ্কত আমাৰ চিন্তা চৰ্চা চলি আছে ছেপ্তেম্বৰে হওক বা ফেব্ৰুৱাৰীয়ে হওক আমাৰ এই চৰকাৰখনৰ কাৰ্যকালৰ ভিতৰতে সেই আইনখন আনিবলৈ আমি চেষ্টা কৰি আছো আজিৰ প্ৰতিবেদনখনে এই ক্ষেত্ৰত আমাক যথেষ্ট সহায় কৰিব মই সকলোলৈকে ধন্যবাদ আগবঢ়ো ছাৰ দেখিছে আপুনি যে বহুত বেদখল হৈছে দুটা ধৰণে আছে কিছুমান বেদখল হৈছে কিছুমান বিভিন্ন চৰকাৰী প্ৰক্ৰিয়াৰ মাজেৰে মালিকনা হস্তান্তৰ হৈছে এতিয়া প্ৰতিবেদনখন দেখিলে আমি সেই ভাগ ভাগ কৰি কথাখিনি আমি উলিয়াব পাৰিম আৰু গোটেই প্ৰচেষ্টাটো সেইটো কাৰণেই হৈছিলে গতিকে আমি প্ৰতিবেদনখন পৰীক্ষা কৰাৰ পিছত আমি গম পাম যে কোনবিলাক প্ৰত্যক্ষ বেদখল কোনখিনি পৰোক্ষ বেদখল আৰু কিছু মাটি চৰকাৰী নিয়মেও ৰায়তসকলক এলটমেণ্টটো কৰা হৈছে গতিকে এই বিভিন্ন ধৰণৰ সমস্যাবিলাক প্ৰতিবেদনখন পঢ়িলেহে আমি বুজি পাম কিন্তু সত্ৰ আয়োগে প্ৰায়বিলাক সত্ৰৰ সৈতে জড়িত ভূমি সমস্যাটো চিহ্নিত কৰিছে আৰু তেওঁলোকে চৰকাৰে বুজিব পৰাকৈ আজি অন্ততঃ উত্তৰ এটা প্ৰতিবেদন দুখনত সন্নিৱিষ্ট কৰিছে